হেল্ল' ফ্ৰেণ্ডছ, মই আকৌ এনে এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি গ'লোঁ। আজি এটা বিশেষ দিন, আজি হৈছে সৰস্বতী পূজা আৰু ময়ো ধুনীয়াকৈ এয়া ওলাই লৈছোঁ সাজি কাচি যাবলৈ স্কুললৈ। আৰু আপোনালোকেও চাগে এতিয়ালৈকে সাজু হ'লেই গ'লেই। আৰু এতিয়া বাজিছে 9টা, আজি হৈছে 26 জানুৱাৰী আৰু গণতন্ত্ৰ দিৱস। আৰু মোৰ ফালৰ পৰা সকলোলৈকে গণতন্ত্ৰ দিৱসৰ শুভেচ্ছা থাকিল। পূৰা ৰেডি হৈ ল'লোঁ আৰু এতিয়া ব'লকচোন যাওঁ স্কুললৈ, তাতনো কি কি হৈছে চাই লওঁগৈ। অলপ অলপ দেৰি নকৰোঁ। হেল্ল' ফ্ৰেণ্ডছ, এয়া আহি পাই গ'লোঁ স্কুল। এতিয়া ব'লকচোন কি কি কৰিছে আমি চাওঁগৈ অলপ। ফ্ৰেণ্ডছ চব ধুনীয়াকৈ সজাইছে, এইফালে বেদীটো কিমান ধুনীয়াকৈ সজাইছে, চব সৰস্বতী মূৰ্তি আনি থৈছে, এইফালে মালা চালা পিন্ধালে, আৰু এইফালে চাকি কেইগছো ধুনীয়াকৈ সজাই দিছে। চলি আছে আৰু কাম। আৰু এইফালে প্ৰসাদত দিবলৈ কাৰণে ফল মূলবিলাক কাটি আছে, আৰু এইফালে আদা নহৰু গুচাই আছে চব্জি বনাবলৈ। এইফালে এটা নাৰিকল আৰু কুঁহিয়াৰ কাটি আছে। এইফালে আমাৰ ৰুবি মিছে ষ্টুডেণ্ট এজনক এইফালে চাকি জ্বলোৱাই আছে, ল'ৰাটো হতুৱাই মানে চাকি জ্বলাই দিছে এগছ, আৰু বাকী চাকিখিনি জ্বলাব আৰু ছাত্ৰ ছাত্ৰীসকলে। তাহলে চাই থাকিব ভিডিঅ'টো। আৰু এতিয়া ষ্টুডেণ্টবিলাকে চাকি ধূপ এইবিলাক জ্বলাইছে আৰু তাৰপিছত প্ৰাৰ্থনা কৰা হ'ব। এইফালে জ্বলাই হৈ গ'ল চাকি কেইগছ, কিমান ধুনীয়া লাগিছে চাওকচোন, ধুনীয়া ডিজাইনৰ জ্বলাইছে আৰু। ধুনীয়া লাগিছে দেই ছোৱালীকেইজনী, বৈষ্ণৱী মুখত আঁতৰাই দিলে কেনেকৈ হ'ব, হে? হাই হাই কোৱা, অঁ এতিয়া কোৱা। টিম মিছে কি কৰিছে যিয়ে কওক, কি ভানি আছে ইয়াত ষ্টাইল দিবলৈ লৈ আনিছে, হাই কোৱা আকৌ, মই না হাই কৈ দিয়া আকৌ, মন মাৰি আছিলে এতিয়া কিনো মিচিকি মিচিকি হাঁহি এইফালে চাকি বাতি জ্বলাই হৈ গৈছে আৰু এইফালে প্ৰসাদৰ যতনবিলাক ইয়াত থৈছে আৰু ধুনীয়াকে। এইফালে এতিয়া প্ৰাৰ্থনা কৰিবলৈ লৈছে, আৰম্ভ কৰিছে আৰু। এইফালে চাহ দি আছে, এইফালে কেৰাহী পাতি দিলে তেল দি লুচি পুৰি বনাব, আৰু এইফালে চাওক না আমাৰ ছাৰকেইজনে কি কৰি আছে, পূৰা আটা মাৰি আছে, আটা মঠি দিছে। আৰু এইফালে এতিয়া আমি চাহ খাবলৈ লৈ আছোঁ, এইফালে খাই আছে ৰুবি মিছে, খাই লওঁ তেতিয়াহ'লে চাহকাপ। এইফালে প্ৰাৰ্থনা কৰি হৈ গ'ল আৰু এতিয়া প্ৰসাদ বিলাবৰ কাৰণে বস্তুবিলাক ওচৰলৈ আনি লৈছে যতনবিলাক, আৰু এইফালে চাওক না ইমান গধুৰ যতনটো, তাৰ চাৰিজনী দাঙি আনিব লগা হৈছে। এতিয়া আমাৰ প্ৰসাদ বিতৰণ কৰিছে, ধুনীয়াকৈ ডিছপ'জেল বাতি দিয়ে ভৰাই গৈছে আৰু, এইফালে জানু মিছ, জ্যোতি মিছ, এইফালে ৰুবি মিছ চবেই লাগি আছে, আৰু এইফালে আমাৰ অদিতি মিছো লাগি আছে, এতিয়া লৈ গৈছে আৰু ষ্টুডেণ্টবিলাকে। এইফালে লুচি বনাই আছে,
বেলি বেলি থৈ গৈছে আৰু আৰু এফালে বনাই আছে চকচোন হৈ গৈছে আধা আধি এতিয়া খোৱা পোৱা ব্যৱস্থাটো কৰিবগৈ লাগে এয়া এইফালে পাৰি দিলে ধুনীয়াকৈ সৰু সৰু ল'ৰা ছোৱালীবিলাক আগতে খুৱাই লওঁ অংকুৰ মুকুলৰবিলাক তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো হেল্ল' ফ্ৰেণ্ডছ এয়া এতিয়া বহি গ'লোঁ খাবলৈ সকলো ছাত্ৰ ছাত্ৰীয়ে খালেই এতিয়া আমি বহিছোঁ আৰু গাৰ্জেনবিলাকো বহিছে আৰু এইফালে দেখিছে পুৰি চানা দাইলৰ চব্জি আৰু আচাৰ এতিয়া খাই লওঁ ফ্ৰেণ্ডছ এতিয়া ঘৰলৈ আহি পালোহি আৰু পূৰা ভাগৰো লাগিছে আৰু পূজা শেষ হ'ল ঘৰলৈ আহি গ'লোঁ আৰু আপোনালোকে দেখিলেই কি কি হ'ল তাত কি কি খোৱালে লুচি পুৰি খোৱালে দেখিলেই আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি দিওঁ বুলি ভাবিছোঁ যদি ভাল লাগিলে লাইক চাই কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে মই আকৌ নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহ পাম তেতিয়া আজিলৈ আহোঁ বাই বাই আকৌ ইনটা ভিডিঅ'ত লগ পাম